নাজিৰ আহমেদ, আপুনি কেতিয়াবা বন্ধুৰ সৈতে গোৱা নাইবা লাডাখলৈ যোৱাৰ প্লেন কৰিছেনে? যদি তেনে প্লেন কৰিছে, নিশ্চয় আপোনাৰ প্লেন কেনচেল হৈছে। কেৱল আপুনি বা ময়ে নহয়, অসম চৰকাৰৰ মন্ত্ৰীৰো গোৱা প্লেন কেনচেল হৈছে। এই যিটো গোৱা প্লেন কেনচেল বুলি আমি লিখিছোঁ, এইটো আপুনি গভট অফ আসাম বুলিও ভাবিব পাৰে। কিছুদিন পূৰ্বে কেবিনেটত এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল, 14 এপ্ৰিলত বিহু উপভোগ কৰিবলৈ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, আৰু এই অনুষ্ঠানতে দেশৰ বিভিন্ন ৰাজ্যৰ মুখ্যমন্ত্ৰী আৰু ৰাজ্যপালকো আমন্ত্ৰণ কৰাৰ কথা আছিল অসম চৰকাৰে, আৰু তাকে লৈ কেইবাজনো মন্ত্ৰীক, বিভাগীয় মন্ত্ৰীক দায়িত্ব দিয়া হৈছিল কোন মন্ত্ৰী কলৈ যাব আৰু কোন ৰাজ্যৰ মুখ্যমন্ত্ৰী নাইবা ৰাজ্যপালক নিমন্ত্ৰণ জনাব। পৃথকে পৃথকে কেইবাজনো মন্ত্ৰীক সেই দায়িত্ব দিয়া হৈছিল, কোন মন্ত্ৰীক কলৈ যাবলৈ দায়িত্ব দিয়া হৈছিল, কি কি ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, সেয়া প্ৰথমে আপোনালোকলৈ লৈ আহিছোঁ। মন্ত্ৰী ৰঞ্জিত দাস কেৰালা আৰু লক্ষদ্বীপলৈ যোৱাৰ কথা আছিল, সেই কথা ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। তাৰপাছত মন্ত্ৰী অতুল বৰাক দায়িত্ব দিয়া হৈছিল বিহাৰ আৰু মিজোৰামলৈ যাবলৈ, উৰ্খাও গৌৰাব্ৰহ্মক দায়িত্ব দিয়া হৈছিল মণিপুৰলৈ যাবলৈ, সেই কথা ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। চন্দ্ৰমোহন পাটোৱাৰী অন্ধ্ৰপ্ৰদেশ আৰু তেলেংগানালৈ যোৱাৰ কথা আছিল, পৰিমল শুক্লবৈদ্য দিল্লীলৈ যোৱাৰ কথা আছিল, এই কথা সংবাদমেলত ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কেশৱ মহন্ত ঝাৰখণ্ড, জম্মু কাশ্মীৰ আৰু লাডাখলৈ যোৱাৰ কথা আছিল, স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত যোৱাৰ কথা আছিল। শিক্ষামন্ত্ৰী ৰণোজ পেগু তামিলনাডু, আন্দামান আৰু পুডুচেৰীলৈ যোৱাৰ কথা আছিল। অশোক সিংঘাল গোৱা, কৰ্ণাটক আৰু মহাৰাষ্ট্ৰলৈ যোৱাৰ কথা আছিল। মন্ত্ৰী যোগেন মোহন মেঘালয়লৈ যোৱাৰ কথা আছিল। মন্ত্ৰী সঞ্জয় কিষাণ ত্ৰিপুৰালৈ যোৱাৰ কথা আছিল, এই কথাও ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বিত্তমন্ত্ৰী অজন্তা নেওগ উৰিষ্যা আৰু পশ্চিমবংগলৈ যোৱাৰ কথা আছিল। সংসদীয় পৰিক্ৰমা মন্ত্ৰী পীযুষ হাজৰিকা গুজৰাট আৰু ৰাজস্থানলৈ যোৱাৰ কথা আছিল। বিমল বৰা ছত্তীশগড় আৰু মধ্যপ্ৰদেশলৈ যোৱাৰ কথা আছিল, যাব বুলি ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। শক্তিমন্ত্ৰী নন্দিতা গাৰলোচা নাগালেণ্ড আৰু ছিকিমলৈ যোৱাৰ কথা আছিল, সেই কথাও মুখ্যমন্ত্ৰীয়ে সংবাদমেলত ঘোষণা কৰিছিল। জয়ন্ত মল্লবৰুৱা হাৰিয়ানা, হিমাচল প্ৰদেশ, উত্তৰ প্ৰদেশ আৰু উত্তৰাখণ্ড, চণ্ডীগড়লৈ যোৱাৰ কথা আছিল। কেবিনেটত এই সিদ্ধান্ত গ্ৰহণ কৰিছিল অসম চৰকাৰে, আৰু তাৰ পাছতেই সংবাদমেলত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছিল কোন মন্ত্ৰী কলৈ যাব। তাৰপাছত স্বাভাৱিক ধৰণে মন্ত্ৰীসকলে পৰিকল্পনা কৰিছিল যে গোৱা, লাডাখ, ছিকিমলৈ যোৱাৰ যিহেতু পৰিকল্পনা আছিল, সেই তাৰ পাছতে হয়তো আশা পুহি ৰাখিছিল মন্ত্ৰীসকলে, আৰু সেই সময়ত কেবিনেট সিদ্ধান্ত গ্ৰহণ কৰাৰ পাছত সংবাদমেলত মুখ্যমন্ত্ৰীয়ে কেনেকৈ কাক দায়িত্ব দিয়া হৈছিল, কোন মন্ত্ৰী কলৈ যোৱাৰ কথা আছিল, কি বুলি সম্বোধন কৰি কেনেকৈ সেই কথা প্ৰকাশ কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেতিয়া সংবাদমেলত, সেই মন্তব্য এবাৰ শুনি লওক। মধ্যপ্ৰদেশ যাব, নন্দিতা গাৰলোচা অৰুণাচল, নাগালেণ্ড, ছিকিম যাব, আৰু জয়ন্ত মল্ল বৰুৱা হাৰিয়ানা, হিমাচল প্ৰদেশ, পাঞ্জাৱ, উত্তৰ প্ৰদেশ, উত্তৰাখণ্ড আৰু চণ্ডীগড়লৈ যাব। আৰু গোটেই আমাৰ মন্ত্ৰীসকলে 20 মাৰ্চৰ পৰা 30 মাৰ্চৰ ভিতৰত এই নিমন্ত্ৰণীৰ কামখেৰা সম্পন্ন কৰিব। যে আমাৰ সন্মানীয় মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়া কেৰালা আৰু লাক্ষাদ্বীপলৈকে যাব তাৰ গৱৰ্ণৰ আৰু CMক আমন্ত্ৰণ কৰাৰ বাবে, অতুল বৰা ডাঙৰীয়া বিহাৰ আৰু মিজোৰামত যাব, উৰ্খাও গৌৰা ব্ৰহ্ম ডাঙৰীয়া মণিপুৰ যাব, চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া অন্ধ্ৰপ্ৰদেশ আৰু তেলেংগানা যাব, পৰিমল শুক্লবৈদ্য দিল্লীলৈকে যাব, কেশৱ মহন্ত ঝাৰখণ্ড, জম্মু কাশ্মীৰ, লাডাখলৈকে যাব, ডক্টৰ ৰণোজ পেগু তামিলনাডু, আন্দামান নিকোবৰ আৰু পুডুচেৰীলৈ যাব, অশোক সিংঘাল গোৱা, কৰ্ণাটকা, মহাৰাষ্ট্ৰলৈ যাব, যোগেন মহান মেঘালয়লৈ যাব, সঞ্জয় কিষাণ ত্ৰিপুৰালৈ যাব, অজন্তা নেওগ উৰিষ্যা আৰু পশ্চিমবংগলৈ যাব, পীযুষ হাজৰিকা গুজৰাট, ৰাজস্থান, দাদৰা নগৰ হাভেলি আৰু দামন দিউলৈকে যাব, বিমল বৰা ছত্তীশগড় আৰু মধ্যপ্ৰদেশ যাব, নন্দিতা গাৰলোচা অৰুণাচল, নাগালেণ্ড, ছিকিম যাব, আৰু জয়ন্ত মল্ল বৰুৱা হাৰিয়ানা, হিমাচল প্ৰদেশ, পাঞ্জাৱ, উত্তৰ প্ৰদেশ, উত্তৰাখণ্ড আৰু চণ্ডীগড়লৈ যাব। পৃথকে পৃথকে বিভিন্ন মন্ত্ৰীক দায়িত্ব দিয়া হৈছিল কোন মন্ত্ৰী কোন ৰাজ্যলৈ যাব, কোন ৰাজ্যৰ মুখ্যমন্ত্ৰী নাইবা গৃহমন্ত্ৰীক আমন্ত্ৰণ জনাব। কিন্তু তাৰ পাছত সকলো পৰিকল্পনা যেন ফুটুকাৰ ফেন হ'ল, কেবিনেটত যি সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল সেই সিদ্ধান্ত বাতিল কৰিলে অসম চৰকাৰে, আৰু কালি সংবাদমেলত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিলে যে যিসমূহ ৰাজ্যলৈ আমাৰ মন্ত্ৰীসকল যোৱাৰ কথা আছিল সেই প্লেন ইতিমধ্যে কেনচেল কৰা হৈছে। কোনো মন্ত্ৰী বহিৰাজ্যলৈ যাব নালাগে, কোনো ৰাজ্যৰ মুখ্যমন্ত্ৰী নাইবা গৃহমন্ত্ৰীক বিহুৰ যি অনুষ্ঠান আছে 14 এপ্ৰিলত সেই অনুষ্ঠানলৈ নিমন্ত্ৰণ জনোৱা হোৱা নাই, সেই পৰিকল্পনা ইতিমধ্যে কেনচেল কৰা হৈছে। কালি সংবাদমেলত কি ক'লে শেষত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, সেই কথা শুনক। আমি মতা নাই, কাৰণ আমি
পিছত সিদ্ধান্ত ললো কালি 14 তারিখে গুৱাহাটীত আহিলে আমি কাকো সন্মান জনাব নোৱাৰিম, কাৰণ আমিতো সব নিজে ব্যস্ত থাকিম, 3টা প্রধানমন্ত্রীর কার্যসূচী। গতিকে প্রথমতে আমি যে ডিগনেটরি সকলক মাতিম বলে ভাবিছিল দ্যাট উই হ্যাভ ড্রপ লেটার, আমি মতা নাই, কারণ আমি পিছত সিদ্ধান্ত ললো কালি 14 তারিখে গুৱাহাটীত আহিলে আমি কাকো সন্মান জনাব নোৱাৰিম, কারণ আমিতো সব নিজে ব্যস্ত থাকিম, 3টা প্রধানমন্ত্রীর কার্যসূচী। গতিকে প্রথমতে আমি যে ডিগনেটরি সকলক মাতিম বলে ভাবিছিল দ্যাট উই হ্যাভ ড্রপ লেটার। পৃথকে পৃথকে মন্ত্রীক কোৱা হৈছিল কোন মন্ত্রী কোন রাজ্যলৈ যাব, কোন মন্ত্রীয়ে কোন রাজ্যৰ গৃহমন্ত্রী কোন রাজ্যৰ মুখ্যমন্ত্রী নাইবা রাজ্যপালক নিমন্ত্রণ জনাব। গোয়া সেই তালিকাত আছিল, সিকিম সেই তালিকাত আছিল, মধ্যপ্রদেশ আছিল, হাৰিয়ানা আছিল, রাজস্থান আছিল, বিহার আছিল, ঝাড়খণ্ড আছিল, প্রতিখন রাজ্যলৈ মন্ত্রী যোৱাৰ কথা আছিল, কিন্তু অবশেষত সেই সিদ্ধান্ত বাতিল করলে অসম সরকারে। এতিয়া কোনো রাজ্যৰ কোনো রাজ্যলৈ অসমৰ কোনো মন্ত্রী যাবলৈ নোৱাৰিলে, সেই প্লেন ক্যানসেল হল, গোয়া প্লেন ক্যানসেল, সিকিম প্লেন ক্যানসেল, দিল্লী প্লেন ক্যানসেল। এতিয়া এই বিষয়টোলৈ ব্যাপক চর্চা হৈছে, দিশপুরের বাইরে ভিতরে চর্চা করেছে সকলে, যে কিয় কোনোবাই কৈছে যে বাজেটের কথা কোৱা হৈছিল বহু কোটি টাকা, 100 কোটিরও অধিক টাকা এই যে বিহুর অনুষ্ঠান, এই অনুষ্ঠানের নামত ব্যয় করবলে ওলাইছে অসম সরকারে, কিবা কারণত ব্যয় কম করিবৰ বাবে এই সিদ্ধান্ত গ্রহণ করলে নাকি অসম সরকারে, সেইদরেও চর্চা চলিছে, বুবু বাবা হৈছে, বহুতে কবলৈ খুজিছে যে বাৰুকৈ অসম সরকারে ভারতরে কেবাখনো রাজ্যৰ মুখ্যমন্ত্রী রাজ্যপালক নিমন্ত্রণ দিয়া কথা আছিল, আৰু তাৰ পাছত এই প্লেন যেতিয়া ক্যানসেল হল, কমসে কম অসমৰ মন্ত্রীসকলে বেছি দুখ কৰিবলগীয়া নাই বা বেছি দুখ কৰিবলগীয়া নহল, কিবা কারণত যদি অসম সরকারে বিশ্বৰ প্রতিখন রাজ্যৰ প্রধানমন্ত্রী নাইবা রাষ্ট্রপতিক নিমন্ত্রণ দিয়াৰ পরিকল্পনা করলেহেতেন, তেতিয়া হয়তো এতিয়া গোয়া সিকিমৰ প্লেন ক্যানসেল হৈছে, তেতিয়া হয়তো আমেরিকা রাশিয়া জাপান থাইলেণ্ডৰ প্লেন ক্যানসেল হলহেতেন, তেতিয়া হয়তো আমাৰ মন্ত্রীসকলে বেছি দুখ পালেহেতেন, এইদরে এতিয়া চর্চা হৈছে সর্বত্র।